हेलो दोस्तों, वेलकम बैक टू माय यूट्यूब चैनल। बंधु सकल कि कब और न बहुत गरम दिसे, गरम माने थाकिब नोवारा होय गइसु। तथापि अलग भाल लागिसे किय कारणे राती होल अलग ठंडाउ पड़े, नियर नियर भाबतु आहिसे आरो नियरबु पड़े अलग ठंडाउ लागे राती होले, एतु कारणे भाल लागिसे कारण अक्टोबर मा आही गल ना। किन्तु आजि रातिपा खुय उठि पेले बहुत माने दुख पालु अन्तरतो, बहुत गाली पाइले मा देउतै। मोर माने एतिया लगे सारिमा होय गल यूट्यूबत भिडिओ बनुवा, सारिमा धरि मा माने एतिया यूट्यूबत भिडिओ बनाय आसु। सदाय रातिपा होले मा भिडिओ बनाबो कारणे माने रेडी होय जाउ रातिपा आरो এতিয়া মা দেউতাই আজি ৰাতিপুৱা মই ভিডিঅ' বনাব ধৰোঁতে মা দেউতাই মোক ক'লে, কৈছে কি চাৰিমাহ ধৰি ভিডিঅ' বনাই আছ, কিনো কৰিলি তই, এক টকা কামাব পৰা নাই, তই এক টকা ইনকাম কৰিব পৰা নাই, কিয়নো এই ভিডিঅ' চিডিঅ' বনাই আছ, টাইম ৱেষ্ট কৰি আছ, বেলেগ কাম নকৰ কিয়, এনেকৈ ক'লে মা দেউতাই। তেতিয়া মই ক'লোঁ চাৰিমাহে মানুহে মোক ভাল পোৱা নাই, এক বছৰ পিছত, দুবছৰ পিছত, নহয়তো এদিন নহয় এদিনটো মোক মানুহে ভাল পাব নিশ্চয়, ভিডিঅ' বনাই গৈ থাকোঁ মই, এনেকৈ ক'লোঁ। কিন্তু মা দেউতাৰ মতে ইউটিউবটো মই এৰি দিব লাগে, মানে এনেই টাইমহে ৱেষ্ট কৰি আছোঁ, কিনো কৰিলি তই চাৰিমাহত, এনেকৈ মোক বহুত গালি পাৰিলে, ইমান দুখ লাগিছে আজি না, কি ক'ব আৰু, মনটো মানে বেয়া হৈ আছে। বন্ধুসকল কি ক'ব আৰু, আজি মানুহ নেপালোঁ না কাকো ক'বলৈ, সেইটো কাৰণে মোৰ মনৰ ভাৱখিনি আপোনালোকৰ লগতে মই শ্বেয়াৰ কৰি দিলোঁ আৰু। কি ক'ব আৰু, বহুত বেয়া লাগিছে দেই, বহুত দুখ লাগিছে আজি মনটো। হ'ব দিয়ক, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ মই।